অবৈধ প্ৰেমৰ শেষ পৰিণতি হত্যা। 9 মে'ৰ পৰা সন্ধানহীন হৈ থকা হেমন্ত কলিতাৰ মৃতদেহ উদ্ধাৰ। এই ঘটনা সংঘটিত হৈছে কামৰূপ জিলাৰ ছয়গাঁৱৰ টকৰাদিয়া গাঁৱত। যোৱা 9 মে'ৰ পৰা গাঁওখনৰ এজন যুৱক হেমন্ত কলিতা সন্ধানহীন হৈ আছিল। এখন বিয়ালৈ বুলি সন্ধিয়া ওলাই যোৱা হেমন্ত ঘৰলৈ ঘূৰি অহা নাছিল, কিন্তু কালি সন্ধিয়া যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰে গাঁওবাসীয়ে। ইয়াৰ পাছতেই আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি শৈলেন দাস আৰু প্ৰণীতা দাস নামৰ এহাল দম্পতীক গ্ৰেপ্তাৰ কৰে। ইতিমধ্যে আৰক্ষীৰ জেৰাত প্ৰণীতা দাস নামৰ এই মহিলাগৰাকীয়ে স্বীকাৰ কৰিছে হত্যাকাণ্ডৰ কথা, স্বীকাৰ কৰিছে কিদৰে হত্যা কৰা হৈছিল হেমন্ত কলিতা নামৰ এই যুৱকজনক। হত্যা কৰাৰ পিছত ক'ত পেলাই ধৰিলে? কিহৰ কাৰণে হৈছে এইটো ঘটনাটো? সি মোক বহুত উদ্ভণ্ডালি কৰি থাকে, বিচাৰি কৰি থাকে। ইফালে গাঁওবাসীয়ে এই জঘন্য ঘটনা অবৈধ প্ৰেমৰ বাবেই সংঘটিত হ'ল বুলি সন্দেহ কৰিছে। স্থানীয় লোকে জানিবলৈ দিয়া মতে মহিলাগৰাকীৰ সৈতে অবৈধ সম্পৰ্ক আছিল যুৱকজনৰ। পৰিকল্পনা কৰি হত্যা কৰিছে, যদি তেওঁ মানে প্ৰকৃততে মানে ভালে পাইছিল, মাৰিব নালাগিছিল, মাৰিব নালাগিছিল, হাত ভৰি ভাঙিছা বান্ধি থৈছা ৰাইজক চমজাই দিয়ক, বা কোনোবা দোষী গছি নাক চুলি কাটি পেলাই তেওঁক ৰাইজক গতাই দিয়ক, কিন্তু এনেকৈ হত্যা কৰি মাতৃ পিতৃ মাতৃৰ বুকৰ পৰা কাঢ়ি নিব নালাগে, আইনখন হাতত তুলি লৈছে। গতিকে তেনেকুৱা মানে হেৰি তিৰোতাক আমি সমাজে আমি গ্ৰহণ নকৰোঁ। যুৱকজনৰ বৃদ্ধ পিতৃ মাতৃয়ে হত্যাকাৰীৰ উচিত শাস্তিৰ দাবী জনাইছে। দোষীক মোৰ মতেতো হৈ ফাঁচি নহয়তো চিৰজীৱন মানে হেৰি দিব লাগে, জেল দিব লাগে। ছয়গাঁৱৰ টকৰাদিয়াত সংঘটিত এই হত্যাকাণ্ডই ইতিমধ্যে সমগ্ৰ অঞ্চলটোতেই চাঞ্চল্যৰ সৃষ্টি কৰিছে। ছয়গাঁৱৰ পৰা গগন কলিতা, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।